আমার গোসাইগাঁও প্রেস ক্লাবৰ অধীনস্থ সাংবাদিক বন্ধুসকললৈ মোৰ শ্ৰদ্ধা জনাইছোঁ। বিশেষকৈ আজি আপোনালোকৰ জৰিয়তে বৰ্তমান পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰি কেইটামান কথা ক'বৰ কাৰণে মই সাজু হৈছোঁ। যিহেতু নিৰ্বাচনৰ বতৰ আৰু ইউপিপিএলৰ তৰফৰ পৰা কামলপুৰ আৰু গোসাইগাঁও সমষ্টিত আমাৰ প্ৰাৰ্থী আছে আৰু এই দুটা সমষ্টিত বিজেপি আৰু এজিপিৰ প্ৰাৰ্থী দিয়ানে তেওঁলোকে ইউপিপিএলৰ প্ৰাৰ্থীকে সমৰ্থন কৰিছে। আৰু সেইকাৰণে মোৰ এই দুটা সমষ্টিৰ ৰাইজলৈ অনুৰোধ যেন তেওঁলোকে এই দুটা সমষ্টিত ইউপিপিএলৰ প্ৰাৰ্থী ক্ৰমে জলেন দৈমাৰী আৰু শ্ৰী জিৰণ বসুমতাৰী তেওঁলোকক ভোট দি যাতে জয়যুক্ত কৰে আৰু বৰ্তমান যি অসম চৰকাৰ এই অসম চৰকাৰৰ হাত সবল যাতে কৰে তাৰ কাৰণে আহ্বান জনাইছোঁ। ইয়াৰ লগতে মই আৰু দুটামান কথা ক'ব বিচাৰিছোঁ। বিশেষকৈ যোৱা 18 তাৰিখে কামলপুৰ সমষ্টিত প্ৰচাৰৰ কাৰণে যাওঁতে সাংবাদিকে কৰা কেইটামান প্ৰশ্নৰ মই উত্তৰ দিছিলোঁ আৰু ইয়াকে কেন্দ্ৰ কৰি বিভিন্ন ছ'চিয়েল মিডিয়াত ইয়াৰ মিশ্ৰিত প্ৰতিক্ৰিয়া দেখা গৈছে আৰু মই অনুভৱ কৰোঁ সেইবোৰ প্ৰতিক্ৰিয়াৰ উত্তৰ দিয়া স্পষ্টীকৰণ দিয়াৰ উচিত। সাংবাদিকসকলে বিশেষকৈ 5টা প্ৰশ্ন মোক কৰিছিল। তাৰে প্ৰথমটো হ'ল বৰ্তমান যি নিৰ্বাচন, এই নিৰ্বাচনৰ ফলাফলৰ ওপৰত কি আশা কৰে। মই স্পষ্টকৈ কৈছোঁ যে যিহেতু আমি 3টা ৰাজনৈতিক দল বিজেপি, এজিপি আৰু ইউপিপিএল একত্ৰিতভাৱে এই নিৰ্বাচন নামিছোঁ, সেইকাৰণে এই নিৰ্বাচনত গোসাইগাঁও আৰু তামোলপুৰত ইউপিপিএলৰ প্ৰাৰ্থী জয়ী হ'ব আৰু ভৱানীপুৰত যিহেতু আমাৰ প্ৰাৰ্থী নাই বিজেপিৰ প্ৰাৰ্থী আছে আৰু বিজেপিক আমি এজিপি আৰু ইউপিপিএলৰ কৰ্মীসকলে সমৰ্থন কৰিছে, সেইকাৰণে ভৱানীপুৰ সমষ্টিটো বিজেপিৰ প্ৰাৰ্থী জিকাটো খাটাং। এই কথাখিনি মই স্পষ্ট কৰিছোঁ। দ্বিতীয় প্ৰশ্নটো সাংবাদিকে দিছিল যে বৰ্তমান এক্স এন ডি বিসকলৰ যি ৰিহেবিলিটেশ্যন স্কীম আছে সেইখিনি পৰ্যায় কোনটো পৰ্যায়ত আছে। তেতিয়া মই কৈছিলোঁ যে বি টি আৰ এগ্ৰিমেণ্টৰ জৰিয়তে ভাৰত চৰকাৰ আৰু অসম চৰকাৰে এন ডি বিৰ কৰ্মীসকলক যি ৰিহেবিলিটেশ্যন স্কীম দিয়াৰ কথা আছিলে সেইখিনি প্ৰায় 90% আমাৰ কেডাৰসকলে পাইছে। কিছু বাকী আছে আৰু সেইখিনি কাম কৰিবৰ কাৰণে আমাৰ এন ডি এ পিৰ ছিনিয়ৰ কমিক দায়িত্ব দিয়া হৈছে আৰু তেওঁলোকে বৰ্তমান অসম চৰকাৰৰ সংশ্লিষ্ট বিষয়াৰ লগত আলোচনা কৰি এই বিষয়টো ছেটেল কৰিবৰ কাৰণে কাম কৰি আছে। তেওঁলোকে বহি থকা নাই আৰু যিসকলে এতিয়ালৈকে পোৱা নাই তেওঁলোকে পাব। এই কথাখিনি মই স্পষ্ট কৰি দিছোঁ। আছিলে বিশেষকৈ ৰঞ্জন দৈমাৰী কেতিয়া ওলাব, এই কথাখিনি মই আগতেও বাৰে বাৰে কৈ আহিছোঁ যে ৰঞ্জন দৈমাৰী যিহেতু আইনী প্ৰক্ৰিয়াৰে জেলত নিক্ষেপ কৰা হৈছে আৰু তেখেতক মুক্তি কৰিব লাগিলে আইনী প্ৰক্ৰিয়াৰ জৰিয়তে কাম কৰিব লাগিব। তাকে নকৰি কিছুমান স্বাৰ্থপৰ নেতাসকলে, কৰ্মীসকলে, কিছুমান চবকে কোৱা নাই, কিছুমান স্বাৰ্থপৰ নেতা আৰু এক্স এন ডি বি কৰ্মীসকলে আইনী প্ৰক্ৰিয়াত আশ্ৰয় হিচাপে নলৈ ধৰ্ণা প্ৰচেষ্টন কৰি তেওঁক মুক্তি কৰিবৰ কাৰণে চেষ্টা কৰাইছে। সেইটো আচলতে অপচেষ্টা হয়। মই স্পষ্টকৈ আকবাৰ কৈছোঁ যে তেওঁক জেলৰ পৰা মুক্ত কৰিব লাগিলে আইনী প্ৰক্ৰিয়াৰ জৰিয়তে লাগিব লাগিব। হয় তেওঁক বেলৰ কাৰণে, বেলত উলিয়াবৰ কাৰণে কোৰ্টত আমি যাব লাগিব, নহ'লে তেওঁক যি ভাৰ্ডিক দিছিল তেওঁৰ ওপৰত সেই ভাৰ্ডিকটোৰ ওপৰত আকৌ ৰিভিউ কৰিবৰ কাৰণে আমি কোৰ্টৰ ওচৰত এপিল কৰিব লাগিব আৰু সেইটোৰ জৰিয়তেহে আমি তেওঁক মুক্ত কৰিব পাৰিম। এই কথাখিনি মই আগতে কৈছোঁ, এতিয়াও ক'ম আৰু সেইটোৱে আচল পথ। তাকে নকৰি অন্যান্য পথ ধৰ্ণা প্ৰচেষ্টন ইত্যাদি কৰি তেওঁক উলিয়াবৰ কাৰণে
করার চেষ্টা আসলে বিফল হয়, মিছা হয়, আর সেইটা জনসাধারণকে জাস্ট দেখায় নিজের নেতৃত্ব প্রতিষ্ঠা করার একটা অপচেষ্টা যেন দেখা গেছে। তারপর চতুর্থ প্রশ্নটা আসলে আর বিশেষ এই প্রশ্নটো দুদিনমান আগতে আমার ধীরেন বড় ডাঙরিয়ায় একটা মন্তব্য দিছিল, আর সেইটা হল যে এক্স এনডিপি সকলের চৌকাত জুই জ্বলা নাই। আর এই কথাটো কিয় হল, ইতিমধ্যে সরকারের তরফরপা রিফ্লেকশন প্রোগ্রামখানি দিয়া হল, মাত্র কিছুমানের বাকি আছে, বিশেষ চৌরাইগার উপর যথেষ্ট বাকি আছে, আর বাকি গ্রুপবিলাকর খুব কম সংখ্যকে বাকি আছে, সেখানে দিয়া যাব। সরকারি তরফরপা সরকারের তরফরপা নিজের দায়িত্বখানি শেষ করেছে, এটা তেনেকা দিয়ার পিছতো রিহেবিলিটেশন স্কিম দিয়ার পিছতো কারবার ঘরত যদি চৌক জ্বলা নাই তার বাবে দায়ী কোন? সরকার নে সেইজন ব্যক্তি যিজনের চৌক জ্বলা নাই? সরকারে সরকার দায়িত্বখানি পালন করেছে। এতিয়া সরকারি সরকারে দিয়া যে সাহায্য যে ব্যবস্থা সেইখানে আমি সৎ ব্যবহার যদি নকরো, আমি তার উপর নির্ভর করে নিজের ভবিষ্যতের কারণে নিজকে প্রতিষ্ঠা করার কারণে যদি কাম নকরো, তাহলে চৌকা নজলিব। হয়তো যিসকলে তেনেকা ব্যবস্থা করে লোক পড়া নাই বা করে লোক জানা নাই, সরকারি যে সাহায্য সেইখানে মিসইউজ করেছে, তেওঁলোকৰে নিশ্চয় চৌকা নজলাকে আছে। আমি কোনো ব্যক্তি এন ডি পির প্রাক্তন কর্মী হোক বা সাধারণ নাগরিকই হোক, আমি নিজক প্রতিষ্ঠা করবর কারণে নিজের নিজের ফলের পর আন্তরিকতার নিজের জাতির কারণে কাম করা আমার এক্স এন ডি পির কর্মী আছে, তেওঁলোকে বহুতে মান্থলি 6,000 কি স্টাইপেন দিছিল, চৰকাৰে সেইখিনি এক পয়সাও পোৱা নাই, এতিয়ালৈকে পোৱা নাই। আৰু বহুতে এতিয়ালৈকে রিহেবিলিটেশন স্কিমটো পোৱা নাই, তথাপিও তেওঁলোকে আপত্তি করা নাই, কারণ আমি যি লক্ষ্যলৈ কাম কৰিছিল সেই লক্ষ্য সেই উদ্দেশ্য আমার সফল হল, সমাপ্তি হল, সেইকাৰণে পোৱা নোপোৱাকলৈ প্রশ্ন করার সময় নহয়। এতিয়া আমার কাম করার সময়, যেহেতু চুক্তি স্বাক্ষর করলে আমার অধিকার আমি পালো, শান্তি স্থাপন হল, আৰু তাৰ ওপৰত ভিত্তি কৰি বৰ্তমান আমি আমাৰ অঞ্চলৰ উন্নয়নৰ কাম কৰাৰ সেই সময়, আৰু এই সময়ত পোৱা নোপোৱাক লৈ 4,00,000ৰ কাৰণে সংগ্ৰাম কৰা নাই, কিবা কিবি প্ৰশ্ন কিবা কৰি মানুহৰ মাজত বিভ্ৰান্ত সৃষ্টি কৰাৰ কাৰণে যিসকলে আগবাঢ়িছে তেওঁলোকক মই কণ্ডেম কৰোঁ, আৰু তেওঁলোকে নিজৰ ভুল স্বীকাৰ নকৰি নিজের আসল উদ্দেশ্যটি প্রকাশ নকরি বিভিন্ন প্রকারে জনসাধারণ বিভ্রান্ত করলে অপচেষ্টা করে আছে। তেখেতকে তেনেকা অপচেষ্টা নকরি অন্তত সমাজের অঞ্চলের উন্নয়নের কারণে বিভিন্ন জাতি জনগোষ্ঠীর মাজত যে একটা ভাতৃত্ব ভাব আছে, যে একটা বুঝাবুঝি আছে, যে শান্তি আছে, তার উপর নির্ভর করে আমি যাতে আমার অঞ্চলের উন্নয়নের কারণে কাম করার কারণে আগবাড়ি হাতার কারণে মই আহ্বান জানাইছো। তথাকথিত যে যিসকল এক্স এন ডি পি এ আজি বিভিন্ন প্রকারে চুক্তিটির উপর বিরূপ মন্তব্য প্রকাশ করে আছে, তেওঁলোকৰ বহুতে আন্দোলনের মাজভাগতে আন্দোলন এৰি সতীর্থসকলক শত্রুর পক্ষের সন্মুখত মৃত্যুর মুখলে ঠেলি দি আঁতৰি আছিল, তেওঁলোকে সিসফায়ার করার পিছনে আকৌ সময় এতিয়া নিজকে নেতাগিরি দেখব খুঁজছে কিছুমানে, আর দুই এজন বর্তমান যখন আন্দোলন চুক্তিটি বিরূপ মন্তব্য করে সমাজত একটা বেয়া পরিবর্তন বেয়া একটা বাতাবরণ সৃষ্টি করবলে চেষ্টা করছে, তেওঁলোকৰ বহুতেই সংগঠনের বিষয়ে নাজানে, সংগঠন কি, তার জন্ম কেতিয়া হয়েছিল, কিয় হয়েছিল, কেনেকৈ হয়েছিল, সেই কথা কেনেকৈ নাজানে, কালি পরহি তেওঁলোকে সংগঠন আহি এতিয়া নিজকে নেতাগিরি করব চেষ্টা করা দেখা গেছে। আর তেনেকা নেতা সকলে বর্তমান আমার গোটে বিটিয়ার অঞ্চল একটা বিষ বিয়পাবলে চেষ্টা করা দেখা গেছে, আমি তেখেতসকল সতর্ক করে দিই যাতে তেওঁলোকে জনসাধারণ ভুল পথে পরিচালিত করে বিটিয়ার অঞ্চল যাতে অশান্তি বিয়পাবলে চেষ্টা নকরে। আমি
এন ডি বি হিসাবে যে উদ্দেশ্য লৈ সংগ্রাম কৰিছিলো সেই উদ্দেশ্য যোৱা 2020 চনৰ 27 জানুৱাৰীত হোৱা চুক্তিৰ জৰিয়তে সমাপ্ত হ'ল। আমি যি আশা কৰিছোঁ যে উদ্দেশ্য লৈ সংগঠনে জন্ম দিছিলে সেই উদ্দেশ্য অৱশ্যে 100% সমাপ্ত হোৱা নাই, কথাখিনি আমি স্বীকাৰ কৰি 99% আমি সমাপ্ত হোৱা বুলি কওঁ, যাৰ জৰিয়তে অন্তত আমাৰ ভাষা আমাৰ সংস্কৃতি জীয়াই ৰাখিব পৰা ব্যৱস্থাখিনি আছে, যাৰ জৰিয়তে আমাৰ অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত যেতিয়া সংঘাৰ আছিল, যে এটা অশান্তিৰ পৰিৱেশ আছিল, সেইখিনি নাইকিয়া হ'ল আৰু তাৰ ফলত আমাৰ মাজত এটা শান্তি হ'ল। আ শান্তি স্থাপন হোৱাৰ জৰিয়তে আমাৰ মাজত বৰ্তমান ডেভেলপমেণ্ট কাৰ্যবোৰ দ্ৰুতগতিত আগবাঢ়িবলৈ ধৰিছে। আমি শান্তি বিচাৰোঁ কাৰণ বড়ো জনগোষ্ঠী অশান্তি ভাল নাপায়, বড়ো সমাজে অশান্তিক ভাল নাপায়, আৰু সেইকাৰণে আমি শান্তিৰে জীয়াই থাকিব বিচাৰোঁ। লগতে অন্যান্য জনগোষ্ঠী যিসকল এতিয়াৰ অঞ্চলত আছে সকলোৰে শান্তি আমি বিচাৰোঁ, সকলোৰে মাজত বুজাবুজি আমি বিচাৰোঁ আৰু সকলোৰে মাজত ভাতৃত্বভাৱ আমি বিচাৰোঁ। আৰু সেই আমাৰ আশা আৰু আমাৰ আকাংক্ষা 2020 চনৰ 27 জানুৱাৰীত হোৱা চুক্তিৰ জৰিয়তে সফল হ'ল আৰু ইয়াক আমি যিকোনো মূল্য বিনিময়ত জীয়াই ৰাখি আমাৰ অঞ্চলৰ উন্নতিৰ কাৰণে কাম কৰাৰ কাৰণে মই সকলো জনগোষ্ঠীকে সকলো লোককে আহ্বান জনাইছোঁ। তাকে নকৰি যদি আমি কাৰোবাৰ পৰা নিৰ্ভৰ কৰি থাকোঁ সেইটো চৌকা নজলিবই, তেনেকুৱা এজন এন ডি পিৰ প্ৰাক্তন কৰ্মীয়ে হওক বা কোনোবা সাধাৰণ নাগৰিকেই হওক, আমি অন্তত কাৰোবাৰ ওপৰত নিৰ্ভৰ নকৰি নিজৰ ওপৰত প্ৰতিষ্ঠা কৰিব কাৰণে, নিজৰ ওপৰত থিয় দিবৰ কাৰণে আমি চেষ্টা কৰিব লাগিব। তেতিয়াহে আমি চৰকাৰে দিলেও নিদিলেও জীয়াই থাকিব কাৰণে আমি নিজৰ তৰফৰ পৰা আমি চেষ্টাখিনি কৰিব লাগিব। আৰু তেনেকুৱা কৰা ব্যক্তিয়ে সদায় কাৰো ওপৰত নিৰ্ভৰ কৰিব লগা নহ'ব, আৰু সেইকাৰণে মোৰ বক্তব্যটো সেইটোৱে আছে যে কাৰোবাৰ যদি চোকা তলনে চৰকাৰে দিয়াৰ পিছতো তেতিয়াহ'লে তেওঁৰ ভুল, চৰকাৰে তাৰ কাৰণে দায়িত্ব নাই বা অন্য ব্যক্তিজনৰ দায়িত্ব নাই, তেওঁ নিজৰ কৰ্মখিনি ঠিকমতে কৰা নাই আৰু সেই তেনেকুৱা হৈছে, আৰু কথাখিনি আজি বহুতে ভুল বুজিব পাৰে। এটা সত্যটো সেইটোৱে, কোনেও কাৰো ওপৰত নিৰ্ভৰ কৰি জীয়াই থাকিব নোৱাৰে, নিজৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই থাকিব লাগিব, নিজৰ ঘৰ নিজৰ পৰিয়াল নিজে প্ৰতিষ্ঠা কৰিব লাগিব, নিজে চম্ভালিব লাগিব আৰু নিজৰ ওপৰত নিজৰ কৰ্মৰ ওপৰতে নিৰ্ভৰ কৰিব গোটেইখিনি। এই কথাখিনি মই ৰাখিছোঁ, ইয়াকে বহুতে ভুল বুজি কিবা কিবি ধৰণে প্ৰচাৰ কৰিবলৈ ধৰিছে, আৰু তেখেতসকলৰ মোৰ অনুৰোধ যে তেখেতসকলে অন্তত কথাখিনি চিন্তা কৰক আৰু কাৰোবাৰ নিজৰ ভুল কাৰো ওপৰত দুখ জাপি দিবৰ কাৰণে চেষ্টা নকৰক। তাৰপিছত লাষ্ট প্ৰশ্নটো আছিলে সাংবাদিকৰ, এইটো হ'ল এন ডি পিৰ প্ৰাক্তন কৰ্মীসকলক কিছুমানে কয় বা কৈছে যে এন ডি পিৰ কৰ্মীসকলে সদস্যসকলে 4,00,000 টকাৰ কাৰণে সংগ্ৰাম কৰা নাছিলে, কথাটো সঁচা, মাত্ৰ মই প্ৰশ্ন কৰিছোঁ 4,00,000 টকাৰ কাৰণে যদি প্ৰশ্ন কৰা আন্দোলন কৰা নাছিল কিহৰ কাৰণে কৰিছিল কথাখিনি স্পষ্ট কৰিলে ভাল হয়, ই প্ৰশ্ন বাৰু কৰিছিলে। আৰু তেওঁলোকে কিছুমানে বুজি ল'লে, যিবিলাকে কথাখিনি ভালকৈ ধৰিব পৰা নাই ওপৰে ওপৰে চিন্তা কৰি তেওঁলোকে ধৰি ল'লে যে এন ডি পিৰ কৰ্মীসকলক 4,00,000 টকাৰ কাৰণে কাম কৰা বুলি সংগ্ৰাম কৰা বুলি এন ডি পিৰ প্ৰাক্তন জেনেৰেল ছেক্ৰেটেৰী প্ৰাক্তন সভাপতি গোবিন্দ বসুমতাৰীয়ে কৈছে বুলি তেওঁলোকে প্ৰচাৰ কৰিবলৈ ধৰিছে। মই কোৱাৰ অৰ্থটো হ'ল, হয় আমি চবে 4,00,000 টকাৰ কাৰণে সংগ্ৰাম কৰা নাই, আমি জাতিৰ অধিকাৰৰ কাৰণে নিজৰ ভাষা সংস্কৃতি জীয়াই ৰাখিবৰ কাৰণে সংগ্ৰাম কৰিছিলোঁ আৰু সেই উদ্দেশ্যৰ সংগ্ৰাম কৰাৰ কাৰণে যিসকলে আন্তৰিকতাৰ সৈতে জাতিৰ কাৰণে কাম কৰিছে, জাতিৰ কাৰণে সংগ্ৰাম কৰিছে, নিজৰ অধিকাৰৰ কাৰণে সংগ্ৰাম কৰিছে, তেওঁলোকে 4,00,000 টকা পোৱা নোপোৱা বাৰে বাৰে আপত্তি কৰা নাই। 4,00,000 টকাৰ লগত আমাৰ সম্পৰ্ক নাই, আমাৰ সম্পৰ্ক হ'ল জাতিৰ অধিকাৰ, সমাজৰ অধিকাৰ, নিজৰ ভাষা সংস্কৃতি জীয়াই ৰখাৰ প্ৰশ্নটো, আৰু বিটিআৰ চুক্তিৰ জৰিয়তে সেই প্ৰশ্নৰ উত্তৰ আহিল, আমি চুক্তি স্বাক্ষৰ কৰিলোঁ, আমাৰ সমস্যা সমাধান হ'ল। সেইকাৰণে সমাধান হোৱাৰ পিছত আমি যিসকলে আন্তৰিকতাৰ সৈতে নিজৰ জাতিৰ কাৰণে নিজৰ জাতি সত্তাৰ কাৰণে কাম কৰিছিল তেওঁলোকে সেই পোৱা নোপোৱা প্ৰশ্নলৈ বাৰে বাৰে মিডিয়াত আহা নাই, মিডিয়াত প্ৰকাশ কৰা নাই। যিসকল মিডিয়াত প্ৰকাশ কৰিছে তেওঁলোকে অসন্তুষ্ট কাৰণ তেওঁলোকে বেছি এমাউণ্ট বিচাৰিছিল, প্ৰশ্নটো সেইটোতহে, যিসকলে আজি 4,00,000 কাৰণে আন্দোলন কৰা নাই বুলি কৈ আছে তেওঁলোকে আশা কৰিছিল যে বেছি এমাউণ্ট পাওঁ, তেওঁলোকৰ প্ৰশ্নটো অধিকাৰৰ লগত নহয়,
টকাৰ লগত টকা পোৱাৰ কাৰণে তেওঁলোকে সংগ্ৰাম কৰিছিল। যিসকলে মন্তব্য দিছে, মই সকলো এন ডি পিৰ কৰ্মীসকলক ক'ব বিচাৰোঁ, যিসকলে এই একেটা কথাটোকে বাৰে বাৰে মিডিয়াত ওলাই আছে, উলিয়াই দিছে, তেওঁলোকে উদ্দেশ্যটো হৈছিল যে 4 লাখ টকা তেওঁলোক সন্তুষ্ট হোৱা নাই আৰু অধিক টকা তেওঁলোকে আশা কৰিছিল। কিন্তু যিসকল নিজৰ অধিকাৰৰ কাৰণে, নিজৰ ভাষা সংস্কৃতি, নিজৰ জাতি সত্তাৰ কাৰণে সংগ্ৰাম কৰিছে, তেওঁলোকে এই প্ৰশ্নটো কেতিয়াও উত্থাপন কৰা নাই আৰু সেইখিনিৰ কাৰণে প্ৰচেষ্টা চলাই আছে। ইতিমধ্যে পেৰামিলিটাৰ ফৰ্চেছত এছ এছ বি, চি আৰ পি, বি এছ এফ, আই আৰ বি এন, তাৰপিছত আই টি বি পি, এনেকুৱা পুলিচ ফৰ্চবিলাকে ৰিক্ৰুট কৰিবৰ কাৰণে প্ৰি ট্ৰেইনিং ৰেলি চলি আছে আৰু এইটো অতি সোনকালে ৰিক্ৰুটমেণ্ট হ'ব। আৰু বিশেষকৈ এন ডি বি যিসকলৰ কোৱালিফিকেশ্যন আছে, বয়স আছে, তেওঁবিলাক ৰিক্ৰুইটত তেনেকুৱা ৰেলীত অংশগ্ৰহণ কৰি আছে আৰু তেওঁলোকে যেতিয়া ৰিক্ৰুইটমেণ্ট হয় তেতিয়া তেওঁলোকে ইণ্টাৰভিউ দিব আৰু ইণ্টাৰভিউ ছিলেক্ট কৰি তেওঁলোকে এপইণ্টমেণ্ট পাব। তাৰপিছত অকল এন ডি বি কেদাৰেই নহয়, যিসকল যুৱক যুৱতী, কোৱালিফাইড যুৱক যুৱতী আছে, তেওঁলোকে এই ৰেলীত অংশগ্ৰহণ কৰিব পাৰে আৰু স্পেচিয়েলি বিটিৰ এগ্ৰিমেণ্ট হোৱাৰ কাৰণে এই ৰিক্ৰুইটমেণ্টৰ ব্যৱস্থা কৰা হৈছে। এতিয়ালৈকে এৰা ধৰা প্ৰশ্ন অহা নাই। বৰ্তমান বি টি আৰ অঞ্চলৰ ডেপুটি চিফ হিচাপে আছে, যোৱা বিধানসভাৰ নিৰ্বাচনত পাৰ্টীৰ তৰফৰ মই জবৰদস্ত হ'লেও মই ইচ্ছা কৰা নাছিলোঁ কণ্টেষ্ট কৰিবৰ কাৰণে, তেওঁলোকে কিন্তু কণ্টেষ্ট কৰিলে দিলে, কণ্টেষ্ট কৰিলোঁ, ৰাইজে কি দেখিলে তেওঁলোকে মোক ইলেক্টেড কৰিলে আৰু এতিয়ালৈকে কোনটো এৰিব লাগে কোনটো ধৰিব লাগে এই বিষয়টো আমাৰ হাইকমাণ্ডে একো কোৱা নাই আৰু কাৰণে মই ৰখি আছোঁ হাইকমাণ্ডে যি কয় সেইমতে হ'ব সময়মতে। তেনেকুৱাটো হোৱা দেখা নাই, তেনেকুৱা হ'ব বুলি মই ভবা নাই, কাৰণ বিজেপিৰ নেতৃবৃন্দই বাৰে বাৰে আমাক আশ্বাস দি আছে যে যি মিত্ৰতা সেই মিত্ৰতা আমাৰ চলি থাকিব, চৰকাৰ যেনেকৈ আছে তেনেকৈ চলি থাকিব। কালি পৰহি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপোনালোকে গোঁসাইগাঁৱতে মিডিয়াত প্ৰকাশ কৰিছিল যে আমাৰ প্ৰাৰ্থী হাৰক যি কওক কোনো কথা নাই, আমাৰ যি চৰকাৰ বৰ্তমান অৱস্থাত আছে সেই চৰকাৰ চলি থাকিব। আৰু তেখেতৰ এই বক্তব্যই স্পষ্ট কৰি দিছে যে আমাৰ যি মিত্ৰতা এনেইটো বিজেপিক আমি নাথাকিলেও চলে তেওঁলোকৰ চৰকাৰ, বিশেষকৈ কিবা ষ্টেটত, আৰু কাউঞ্চিলত তেওঁলোকৰ চৰকাৰ গঠন কৰিব পৰা শক্তি নাছিল, কিন্তু লাহে লাহে বিজেপিৰ বি পি এফৰ এম চি এলসকল তেওঁলোকৰ তাত যোগদান দিয়াত যথেষ্ট আগবাঢ়িছে আৰু হয়তো দুই এজন আহিব পাৰে তেনেকৈ এটা সম্ভাৱনা দেখা গৈছে। আহিলেও নাহিলেও তেওঁলোকে মেজৰিটি কিবা কৰিলে কিন্তু তেওঁলোকে আমাৰ সংগ নেৰিব বুলি কথাখিনি কৈ আছে আৰু বিশেষকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কৈ আহিছে যে আমি বি টি আৰ অঞ্চলত আগ্ৰাসন কৰিবলৈ অহা নাই, কিন্তু বি টি এ ডি অঞ্চলৰ উন্নয়নৰ কাৰণে ইউ পি পি এলক আমি সহায় আৰু সমৰ্থন কৰিবলৈ আহিছোঁ। আৰু এই কথাটোৰ ওপৰত নিৰ্ভৰ কৰি আমি সম্পূৰ্ণ আস্থা বা আস্থা ৰাখিব পাৰোঁ যে তেওঁলোকৰ এবছলিউট মেজৰিটি হ'লে আমাৰ চৰকাৰ, যি যৌথ চৰকাৰ, যৌথ চৰকাৰ চলি থাকিব। সেইটো কাৰণে আচলতে হাগ্ৰামা মহিলাই নিজে জানিব, তথাপি মোৰ এটা অনুমান যে তেখেতৰ ওপৰত বহুতো এলিগেশ্যন চৰকাৰী তৰফৰ পৰা আছে আৰু সেইবিলাকৰ বাচিবৰ কাৰণে যিকোনো প্ৰকাৰেও হাগ্ৰামা কিবা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত তেওঁৰ ছত্ৰচাৰ থকাৰ এটা প্ৰচেষ্টা চলাইছে, তাৰ বাবে অন্য ব্যৱস্থাটো মই দেখা নাই। কোনে ৰাজীৱ ব্ৰহ্ম, তেওঁৰ অৱশ্যে তেনেকৈ এলিগেশ্যন আছেনে নাজানো। তেওঁ কৈছে হয়তো বিজেপিত যোগদান কৰিলে ই এম টি এম পাব নেকি, তেনেকৈ এটা আশা কৰি হয়তো যাব পাৰে, কিন্তু এনেই লিগেল ছাইডত তেওঁৰ তেনেকৈ বিপদটো আমি দেখা নাই, তেনেকৈ আছে বুলি নাজানো। মৃত্যুজনৰ চৰকাৰে যিসকল
মানে ইতিমধ্যে আপোনালোকে দেখিছে যে মিত্রজোঁট চৰকাৰ হোৱাৰ পিছত আমি বি টি এ ডি অঞ্চল অঞ্চলত অৱশ্যে এতিয়া প্ৰচেছখিনি ষ্টাৰ্ট কৰা নাই, কিন্তু ইতিমধ্যে ৰিপৰ্টখিনি আমি লৈ আছোঁ। কিন্তু অসম চৰকাৰ হিচাপে ইতিমধ্যে একশ্যন লৈছে যে মাতৃ দালালবিলাকে এৰেষ্ট কৰিলে, ড্ৰাগ এডিক্টসকলে, ড্ৰাগ ব্যৱসায় কৰাসকলক এৰেষ্ট কৰিলে, আৰু তেনেকৈ কৰাপশ্যন জড়িত কিছু বহুতো বিষয়ক তেওঁলোকে এৰেষ্ট কৰা দেখুৱাইছে। আপোনাৰ এই এ পি এছ চি বৰ্ডৰ কৰ্মীসকলক বা যিসকলে এ পি এছ চি বৰ্ডৰ কৰ্মীসকলে মেনেজ কৰিবলৈ চাকৰি পাইছিল তেওঁলোকে এৰেষ্ট কৰা, গোটেই কথাখিনি আপোনালোকে দেখিছে। সেইকাৰণে তেওঁলোকে যিখিনি কাম কৰিম বুলি প্ৰতিশ্ৰুতি সেইমতে পালন কৰিছে আৰু অহা দিনবিলাকতো কৰি যাব। Thank you.